নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। ডাঙৰ খবৰ ওলাই আহিছে, ভাৰত আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হৈ থকা প্ৰথমখন এদিনীয়াৰ পৰা যে শুভমান গিলে দ্বিশতক মাৰিবলৈ সক্ষম হৈছে, দ্বিশতৰাণ কৰা, এদিনীয়া ক্ৰিকেটত দ্বিশতৰাণ কৰা তেখেত পঞ্চমজন ভাৰতীয় হ'বলৈ সক্ষম হৈছে। শচীন তেণ্ডুলকাৰ, বীৰেন্দ্ৰ সেহৱাগ, ৰোহিত শৰ্মা, ঈশান কিশন আৰু এতিয়া শুভমান গিল, সৰ্বমুঠ পাঁচজনে ইণ্ডিয়াৰ হৈ পেলাই এদিনীয়া ক্ৰিকেটত 200 মাৰিছিলে। চ' যথেষ্ট এটা ভাল মুহূৰ্ত শুভমান গিলৰ কেৰিয়াৰটোৰ ক্ষেত্ৰত। তেখেতে একেৰাহে ভাল প্ৰদৰ্শন কৰি আহিছিলে আৰু কেইদিনমান আগত আমি দেখিবলৈ পাইছিলোঁ যে ঈশান কিশনেও 100 মাৰিছিলে, কিন্তু ঈশান কিশনৰ 100টোতকৈ কিন্তু এই 100টো এটা ভাল 100 বুলি ক'ব লাগিব। আমি ঈশান কিশনৰ সেইটো ভাল 100 আছিলে, কিন্তু এইটো এনেকুৱা এটা মানে এছিয়াৰ বাহিৰৰ টীমৰ লগত আহিছে। আগতে আমি দেখিছিলোঁ যে শচীন তেণ্ডুলকাৰে মাৰিছিলে ছাউথ আফ্ৰিকাৰ লগত, দেন ৰোহিত শৰ্মাই শ্ৰীলংকাৰ লগত, অষ্ট্ৰেলিয়াৰ লগত, আৰু শুভমান গিলে বাৰু বাংলাদেশৰ লগত মাৰিছিলে, কিন্তু নিউজিলেণ্ডো ডাঙৰ প্ৰতিপক্ষ হয়। তেখেতসকলৰ প্ৰতি ভাল দপদপনি আছে ক্ৰিকেটৰ ক্ষেত্ৰত, এদিনীয়া ক্ৰিকেটৰ ক্ষেত্ৰত তেওঁলোকৰ টীমটো ভালেই হয়। কিন্তু এইবাৰ আমি দেখিবলৈ পাইছিলোঁ যে এইবাৰ তেওঁলোকৰ ভাল ভাল বলাৰ অহা নাই বাৰু, তথাপিও ফাৰ্গুছনৰ দৰে বলাৰ আছিলে, লগতে চেণ্টনাৰৰ দৰে বলাৰ আছিলে। চ' ভাল প্ৰদৰ্শন বুলি ক'ব লাগিব। 19-4 আৰু 9-6 সহায়ত তেখেতে 208 ৰাণ কৰিবলৈ সক্ষম হয়। চ' শুভমান গিলৰ পৰা সাধাৰণতে আশা কৰা নহয় দেই, টেষ্ট ক্ৰিকেট বুলি নহয়, এদিনীয়া ক্ৰিকেটৰ ক্ষেত্ৰত যে শুভমান গিলে কোনোবা দিনা 200 মাৰিব পাৰিব এইটো হয়তো কোনেও আশা কৰা নাছিলে। কাৰণ শুভমান গিল এজন, আমি যদি ক'বলৈ যাওঁ, লাহে লাহে খেলা প্লেয়াৰ, ষ্ট্ৰাইক ৰেট মেইনটেইন কৰি খেলা প্লেয়াৰ ইমানো মানে ধুলাই দি খেলা প্লেয়াৰ নহয়। আমি ঈশান কিশনৰ ক্ষেত্ৰত হয়তো সেইটো কোনোবাই ভাবিব পাৰে যে 200 কৰিব, কিন্তু শুভমান গিলৰ ক্ষেত্ৰত হয়তো ইমান ডাঙৰ খেলি দিব বুলি, ইমান আউট নোহোৱাকৈ থাকি যাব বুলি, ইমান দেৰিলৈকে খেলিব বুলি হয়তো কোনেও ভবা নাছিলে। চ' ভাল লাগিলে যথেষ্ট। আমি যদি ক'বলৈ যাওঁ, এটা উপভোগ্য ইনিংছেই হৈছে আৰু আজি গোটেই খেলখনৰ ক্ষেত্ৰত শুভমান গিলে অকলেই 200 কৰিছে। বাকী যদি আপোনালোকে চাই, স্ক'ৰ ইমান নাই। চ' ভাল লাগিলে যথেষ্ট। বাকী টাৰ্গেটো 350 ওপৰ হৈছে। আজিকালি সাধাৰণতে যিটো T20 ক্ৰিকেট, সেইটো মানে আজিকালি এদিনীয়া ক্ৰিকেটৰ ক্ষেত্ৰত আহি গৈছে। মানে আগতে এদিনীয়া ক্ৰিকেট বেলেগ ধৰণে খেলিছিলে, এদিনীয়া ক্ৰিকেটত 200 হোৱা কথাটো ভাবিবই নোৱাৰে, 350 হোৱা কথাটো ভাবিবই নোৱাৰে। কিন্তু এতিয়াতো 350 যদি টাৰ্গেটো দি দিয়া যায়, 350 টাৰ্গেট দি দিলেও সেইটো মানে এচিভেবল বুলি ক'ব পাৰি, টাৰ্গেটটো খেদি পেলাই সেইটো পাব পৰা মানে টাৰ্গেট বুলি ক'ব পাৰি। 350 টাৰ্গেটো বৰ্তমান সময়ত কিন্তু ভয় লগা টাৰ্গেট। গতিকে আজিকালি এনেকুৱা হৈছে যে 200 বহুতে মাৰিবলৈ লৈছে। আপোনালোকে যদি চাই, এই বছৰটোতে এই শেহতীয়া সময়ছোৱাত কিছুমান মাৰিছিলে কেইদিনমান আগত, এতিয়া শুভমান গিলে মাৰি দিলে। চ' এইবাৰ 200 কিন্তু যথেষ্ট ওলাইছে এদিনীয়া ক্ৰিকেটত, আৰু এনেকৈ 200 আৰু হ'ব, আগলৈও আৰু 200 হ'ব। গতিকে ভাল মুহূৰ্ত, তাৰ ওপৰতো এটা মানে প্ৰশংসামূলক এটা ভিডিঅ' লাগিছিলে, যিহেতু এটা ভাল কাণ্ড সংঘটিত হৈছে, ভাল ঘটনা সংঘটিত হৈছে ক্ৰিকেট বিশ্বৰ ক্ষেত্ৰত। গতিকে মই এই ভিডিঅ'টো আগবঢ়ালোঁ। চ' খেলখনৰ ওপৰত ভিডিঅ' দিম বাৰু, খেলখনৰ ওপৰত আৰু কি, আৰু যিটো শুভমান গিলৰ 200 সেইটোৱেই মেইন হয়, সেইটো কাৰণে ইয়াৰ ওপৰত ভিডিঅ' দিলোঁ। আৰু আমি এক্সট্ৰাকৈও ভিডিঅ' দিম যেতিয়া খেলখন সমাপ্ত হ'ব। চ' এইটো ভিডিঅ' ইমানটো সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে ধন্যবাদ।